पेन एसम चैनल सब्सक्राइब करक का बेल आइकन तो प्रेस कर दियो आमार नतुन नतुन भिडियो पाई। नमस्कार बंधुसकल, ब्रेन एसम चैनल आपनलोक स्वागत जानाइछो। आज आइछो आपनलोकर माजत एटा गुरुत्वपूर्ण खबर लय बिग ब्रेकिंग न्यूज लय फले आपनलोकर उसरत आइछो। आरो आज आपनलोक देखुआम जे आपनलोकर जदि गैस सिलिंडार आसे तेना होले खु खबर आपनलोके इतिया गैस बुकिंग करिबोले होले आपनलोके कोनो कतो जाबो ना लागे कतो गय आपन लाइन धरिबो ना लागे आपनलोके मोबाइलते तो व्हाट्सएप जरिए आपनलोके गैस बुकिंग करिबो पारिबो। आरो आपनलोके केने कोइ करिबो पारिबो आरो केने कोइ करिबो मय हबिखे के भिडियो जते जना भिडियो टु स्किप नकर कोइ सम्पूर्ण साबो। आरो आपनलोके स्किप करिले ভালকে বুজি না পাবো। তো বলক মই দেখাই আছো আপোনালোকে চাওক ইয়াতে রন্ধন গ্যাস সিলিন্ডার বুকিং করার আটাইতকৈ সহজ পদ্ধতি আপুনিও জানি লোক। চাওক ইয়াতে ইন্ডিয়ান অয়েল কর্পোরেশন ইন্ধনর সিলিন্ডার বুকিং করিবলৈ মুকলি করেছে এটা হোয়াটসঅ্যাপ নম্বর। বেয়া খবরৰ মাজতে আহিছে এটা ভাল খবৰ। এতিয়াৰে ঘৰতে বহি হোৱাটছএপৰ জৰিয়তে আপুনি বুকিং কৰিব পাৰিব। ৰন্ধন গেছৰ চিলিণ্ডাৰ শেহতীয়াকৈ সুবিধা আৰম্ভ কৰিছে দেশৰ সবাতোকৈ বৃহৎ অইল মাৰ্কেটিং কোম্পানী ইণ্ডিয়ান অইল কৰ্পোৰেচন। এতিয়াৰে পৰা সকলো গ্ৰাহকে ৰন্ধন গেছ বুকিং কৰিব পাৰিব হোৱাটছএপৰ জৰিয়তে। ইণ্ডিয়ান অইল কৰ্পোৰেচন ने ইন্ধনর সিলিন্ডার বুকিং করিবলৈ মুকলি কৰিছে এটা হোয়াটসঅ্যাপ নম্বর। এই সুবিধা লাভ করবলে আপুনি হোয়াটসঅ্যাপ নম্বরত যোগাযোগ করিব লাগিব। এই নম্বরটির জৰিয়তে গ্রাহকে বুকিং করিব পাৰিব প্রয়োজনীয় সিলিন্ডার। এই সেবা উপভোগ করবলে গ্রাহকর মোবাইল নম্বরটি এজেন্সিত পঞ্জীয়ন হয়ে থাকাটো বাঞ্ছনীয়। ইয়ার পূর্বেও চাওক ইয়াতে মই আপোনাক বুজাই দি আছো যদি আপোনালোকে কোনটো মোবাইলৰ পৰা কোনটো নম্বৰৰ পৰা আপোনালোকে হোৱাটছএপ ব্যৱহাৰ কৰিব হোৱাটছএপ কৰিব পাৰিব। যিটো নম্বৰ আপোনাৰ যেতিয়া গেষ্ট আপোনালোকে নতুনকৈ এপ্লাই কৰিছিলে সেই সময়ত যিটো নম্বৰ দিছিলে সেই নম্বৰটোৰ পৰা আপোনালোকে এই হোৱাটছএপত সেই নম্বৰটোৰ পৰাহে আপোনালোকে গেছ বুকিং কৰিব পাৰিব। আৰু ইয়াতে চাওক চিলিণ্ডাৰ বুকিঙৰ ক্ষেত্ৰত ইণ্ডিয়ান অইল কৰ্পোৰেচন এ বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিছিল। তো এইখিনিয়ে আছিল বা আপোনালোকৰ বাবে ব্রেকিং নিউজটো। আৰু যদি আপোনালোকে এনেকুৱা খবৰ পাই থাকিব বিচাৰে আৰু যদি আপোনালোকে সকলোতকৈ আগত পাব বিচাৰে তেনেহলে আপোনালোকে আমাৰ চেনেলটো সাবস্ক্রাইব কৰিব আৰু বেল আইকনটো প্রেস কৰি দিব। কাৰণ মই এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকৰ বাবে আনি থাকো আপোনালোকে সকলোতকৈ আগত নোটিফিকেশনৰ জৰিয়তে পাই থাকিব। আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক কৰি শেয়ার কৰি দিব।